যোৱা 4-5 দিন ধৰি আমি ৰঙিয়াৰ পৰা হয় বিশেষ আমাৰ প্ৰটেকশ্যন টীম লগত আমাৰ ষ্টাফে এইকেইদিন কণ্টিনিউৱাছলি নাইট পেট্ৰলিং কৰিছে। আমাৰ ইলিগেল বিশেষকৈ ইলিগেল যিখিনি শিলবালি গাড়ী বা কাঠৰ গাড়ী এনেকুৱাবিলাক আমি চেক কৰিছোঁ। আৰু যোৱা ৰাতি তেনেকুৱা ডিউটিত থাকোঁতে আমি 3খন শিলৰ গাড়ী পাইছোঁ আৰু 3খনে তেওঁলোকৰ হাতত চালান নাছিলে, গতিকে আমি গাড়ীকেইখন ধৰি লৈ আহোঁ আৰু আমাৰ যিখিনি বিধি MMC ৰুল মতে সেই ৰুল মতে তেওঁলোকৰ ওপৰত জৰিমনা বিহা হৈছে আৰু কেছটো আমি ওপৰলৈ ফৰৱাৰ্ড কৰিছোঁ। আজি কেইখন ডাম্পাৰ ধৰা হৈছে? আমি যোৱা ৰাতি ধৰিছিলোঁ 3খন ডাম্পাৰ। এখনে ইতিমধ্যে আমাৰ যিখিনি জৰিমনা আৰু ৰাজহ আদি দিব লাগে সেইখিনি আদায় দিছে আৰু সেইখন আমি ৰিলিজ কৰি দিছোঁ আৰু বাকী 2খনৰ প্ৰচেছটো চলি আছে। ৰঙিয়াৰ পৰা স্পেচিয়েল স্পেচিয়েল প্ৰটেকশ্যন টীম আহিছে, আজি 5 দিন হৈছে। কাৰ নেতৃত্বত? তেওঁৰ নেতৃত্ব আমাৰ প্ৰটেকশ্যন ৰেঞ্জ অফিচাৰ তপন দাস, তেখেতৰ নেতৃত্বত আহিছে আৰু লগত আমাৰ ষ্টাফ আছে। আমি কম্বাইনলি যুটীয়াভাৱে আমি বিভিন্ন ঠাইত এইকেইদিন কণ্টিনিউৱাছলি ডিউটি কৰিছোঁ। যোৱাকালি দিনতো আমি ডিউটি কৰি এটা মিল জব্দ কৰিছোঁ, অবৈধ মিল। এইটো বহৰী এৰিয়াত, বহৰী অঞ্চলৰ এটা অবৈধ মিল জব্দ কৰিছোঁ আৰু আজি যোৱা ৰাতি আকৌ আমি 3খন গাড়ী জব্দ কৰিছোঁ। এইধৰণে আমাৰ ডিউটি চলি আছে, চলি থাকিব আৰু 2-3 দিন চলিব। তাৰপিছত সাময়িকভাৱে এইটো স্থগিত হ'ব যদিও আকৌ আমাৰ ফালৰ পৰা এইটো ডিউটি চলি থাকিব।